দিলো মই নতুন দিনত নতুন খবর লই আমার নতুন ব্লগ আজি নতুন খবর তো জানে অসমৰ ছোৱালী অক্টোবর 1997ত জন্ম হওয়া লাভিনা বৰগোহাঁইৰ সাফলতা আজি দিনত সেমিফাইনেলত পাই গৈ লাভিনা বৰগোহাঁই ব্ৰঞ্জ মেডেলিষ্টৰ লিষ্টত আছে তাৰ আগতে এটা শ্বৰ্ট ভিডিঅ' মেডেল লৈ পেলাই বনাইছিলোঁ চাই লওক মেডেলৰ পিছফালে এইটো এগৰাত চিম্বলটো থাকে আৰু এইটো তিনিটা চিলভাৰ গ'ল্ড আৰু ব্ৰঞ্জ চিলভাৰৰ ৱেইট হ'ল 550 আৰু গ'ল্ডৰ ৱেইট হ'ল 556 আৰু ব্ৰঞ্জৰ ৱেইট হ'ল 450 এই তিনিটা সবচে ডাঙৰ প্ৰিয় মেডেল হয় অলিম্পিক গেম ভিডিঅ'টো মেডেলটো ইমান অলিম্পিক মেডেল এটা বহুত ডাঙৰ মেডেল গোল্ড চিলভাৰ ব্ৰঞ্জৰ এইটো পাবৰ কাৰণে কিমান কঠিন কঠিন স্পৰ্ট খেলিব লাগে তাৰপাছত অলিম্পিকত পায় লাভিনা বৰগোহাঁই যেতিয়া ফাৰ্ষ্ট বক্সিং ৱৰ্ল্ড চেম্পিয়ন দিছিলে তাৰপাছত কোৱালিফিকেশ্যন ৰাউণ্ড হ'ল তাৰপিছত কিমান নেশ্যনেল গেমছত খেলিলে তাৰপিছত পালে লাভিনা বৰগোহাঁই অলিম্পিকত আশা কৰিছোঁ 4 আগষ্টত যোনটো খেল হ'ব ছেমিফাইনেলত যাতে কালাৰটো চেঞ্জ হয় মেডেল চিলভাৰ নহ'লে গ'ল্ডে লাগে আমাৰ ভাৰতক আৰু আমাৰ অসমৰ লাভিনা বৰগোহাঁই কংগ্ৰেচুলেশ্যন যোৱাৰ আগতে আগতে এটা সৰু ভিডিঅ' বনাইছোঁ সেইটো চাই ল'ব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো ডিপ ব্লগছ এণ্টাৰটেইনমেণ্ট আৰু ক্লিক কৰিব বটন বেল বটন অ'কে বাই আজি 30 জুলাই আজিৰ দিনটো লাভিনা বৰগোহাঁই এটা ডাঙৰ উপহাৰ দিলে আমাৰ অসম পূৰা ভাৰতত পূৰা ৱৰ্ল্ডত এইটো জানে ভালকৈ 4 তাৰিখে যাতে মেডেলৰ কালাৰটো চেঞ্জ হৈ যায় চিলভাৰৰ পৰা গ'ল্ড সেইটো মই কামনা কৰিছোঁ লাভিনা বৰগোহাঁই আমাৰ অসমৰ নাম ইমান ডাঙৰ ওপৰত লৈ গ'ল এইটো সবে জানে কংগ্ৰেচুলেশ্যন লাভিনা বৰগোহাঁই নেক্সট মেটছ